হেল্ল' এভৰিমান সকলোকে পুনৰবাৰ মোৰ চেনেলৰ অন্য এটা ৰেচিপি ভিডিঅ'লৈ স্বাগতম জনালোঁ আজি বনাবলৈ লৈছোঁ পেন কেক এইটো হৈছে ফিট ভীমৰ পেন কেকৰ পেকেট এইটো মই অনলাইন পাৰ্চেজ কৰিছোঁ ফ্লিপকাৰ্টৰ পৰা টু হাণ্ড্ৰেড চামথিং কিবা এটা লৈছে আৰু এইটো খুব বেছি ভাল সেইবাবে আনিলোঁ আৰু ইয়াত গোটেইখিনি লিখাই আছে কেনেধৰণে বনাব লাগে ভাবিলোঁ আপোনালোককো দেখাওঁ খুৱাব পাৰিব বহুতেই যিহেতু হেল্ডি হয় এয়া এটা বাউল লৈ লৈছোঁ আৰু আগত এদিন মই বনালোঁ বাকী থকাখিনি গোটেইখিনি এক এটা বাউলতে উলিয়াই লৈছোঁ এয়া চাওক যিমানখিনি লাগে আপোনালোকৰ নিজৰ পৰিমাণ হিচাপত উলিয়াই ল'ব মই যিহেতু বনোৱা আছিল সেইবাবে থকাখিনি গোটেইখিনি ভাবিলোঁ বনাই পেলাওঁ তাৰ বাবে লৈছোঁ আৰু এয়া লৈছোঁ আমুল বাটাৰ ইয়াৰ তিনি চামুচ দিব লাগে আপোনালোকে দিব আৰু নিজৰ হিচাপ অনুযায়ী মই এনেকৈ চামুচেৰেদি উলিয়াই দিছোঁ আৰু তাৰপিছত আপোনালোকে বাটাৰখিনি মেল্ট কৰি ল'ব নহ'লে এনেকৈও দিব পাৰিব গৰম গাখীৰ অকণমান কুহুমীয়া গৰম গাখীৰ যিহেতু দিবই লাগিব আৰু যদি বাটাৰ আৰু গাখীৰ নিদিয়ে তেতিয়াহ'লে আপোনালোকে ইয়াৰ সলনি কণী দিব পাৰিব আৰু তাত লিখাই আছে কেনেধৰণে বনাব লাগে আৰু চাওক এয়া মই বাটাৰ দিলোঁ ইয়াতে আৰু এতিয়া মোৰ অকণমান কুহুমীয়া গৰম গাখীৰ আছিলে গৰু গাখীৰ ইয়াতে দি দিছোঁ এটা লিকুইড ফৰ্মত এনেকৈ বনাম এয়া চাওক এই গোটেইখিনি মিক্স কৰি লৈছোঁ লাহে লাহেকৈ যিমানখিনি লাগে নিজৰ হিচাপমতে আপোনালোকে দি দি ল'ব একেগৈ গোটেইখিনি দি নিদিব যিহেতু লিকুইড হৈ যাব সেইবাবে এইখিনি দি ল'লোঁ বহুত বেছি টেষ্টি হয় আৰু হেল্ডি হয় ইয়াৰ লগত আপোনালোকে ফল মূল কিবাকিবি দিওঁ বুলি ক'লেও দিব পাৰিব মই এইটো ছিম্পুলকৈ বনাইছোঁ এনেকৈও ভাল লাগে খাবলৈ বহুত টেষ্ট হয় আগত এদিন বনাই খাইছিলোঁ আৰু সেইখিনি গোটেইখিনি ইয়াতে দি দিছোঁ ইয়াতে অকণমান মাকটো টুকণ পানী লৈ গোটেইখিনি দি দিলোঁ আৰু এতিয়া এইখিনি চাওক এইটো কেকৰ বেটাটোৰতকৈ অকণমান ডাঠ হ'ব লাগে কিকৰ বেটাৰটো যেনেধৰণে পাতল হয় এইটো অকণমান ডাঠ হ'লেই হ'ব আৰু এইখিনি চাই লওক মই গোটেইখিনি মিলাই লৈছোঁ এনেধৰণে এতিয়া এখন নন ষ্টিক কেৰাহী লৈছোঁ আৰু কেৰাহীখন গৰম হ'বলৈ দিলোঁ গেছটো অন কৰি আৰু এতিয়া পেনখনত অকণমান আপোনালোকে তলত ইচ্ছা কৰিলে বাটাৰ দি ল'বও পাৰে মই বাটাৰ নিদিয়াকৈ ডাইৰেক্ট এনেকৈ দি দিছোঁ এয়া দেখিছেনে চামুচখনেৰে হেতাখনেৰে মানে এচামুচ জোখাৰে দি দিছোঁ আৰু এতিয়া অকণমান গেছৰ ফ্লেমটো হাই কৰি অকণমান ঢাকন দি দিম যাতে সিজিবলৈ সুবিধা হয় ভালদৰে সিজে এয়া চাওক আৰু এয়া চাওক প্ৰায় তিনি মিনিটমানৰ পিছত এটা ছাইড যিহেতু সিজিয়েই গৈছে তাৰ বাবে এইটো ছাইডো মই এনেদৰে উলটিয়াই এতিয়া ঢাকনখন লগাই দিছোঁ ভালদৰে সিজিবৰ বাবে আৰু এইখন চাওক প্ৰায় হৈয়ে গৈছে এইখন এতিয়া মই কাঢ়ি থৈ দিম আৰু এয়া দেখিলেনে এনেধৰণে বাকী থকাখিনি গোটেইকেইটা বনাই ল'ম আপোনালোকে একেবাৰে সহজ একো চিন্তাই কৰিব নালাগে ধুনীয়াকৈ বনাব পাৰে এয়া একেলগতে দুটা দি দিছোঁ যাতে জলদি হওক আৰু এয়া গোটেইকেইটা এনেধৰণে বনাই লৈছোঁ খুব বেছি হেল্ডি আৰু টেষ্টি আপোনালোকে নিজৰ সন্তানক খুৱাব পাৰিব আৰু এনেধৰণে গোটেইকেইটা বনাই ল'লোঁ সেয়া চাওক মোৰ পেন কেক ৰেডি হ'ল ধোঁৱা ওলাই আছে এতিয়া মই ওপৰতে দিম এয়া অকণমান সানি দি দিছোঁ এনেকৈ মজুল দি দিম আৰু এতিয়া দি দিছোঁ ওপৰতে এডোখৰ বাটাৰ টেষ্ট আহিব ধুনীয়াকৈ আৰু এতিয়া পেনকেক খাবলৈ ৰেডি হৈ গ'ল কেনেকুৱা পালে জনাব আপোনালোকে যদি ভাল পালে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব সকলোৰে যাতে সুবিধা হওক পেনকেক কেনেকুৱা হৈছে